Hello guys, welcome back to another video. Bondhu aaji video to mai apnar kosot bahut ek gurutwapurna information doiso. Finally DT follow pra ghokhona korile je JLEE 2022 Assam JLEE 2022 jitu amar counselling or schedule asile ei schedule tu poriborton kora hoise change kora hoise aru notun schedule mote ketai pra ketai lege counselling aru counselling or result ketai ghokhona koribo admission ketai koribo lagibo tar pisot notun kisuman update aise he somporke apnalokok ei video tor madhyomere janabole chesta korim to prothomote apnaloke সাবাইছে এটো নতুন সিডিল হয় ফার্স্ট যেটো আমাৰ সিডিল দিয়া হৈছে হেতু সম্পূৰ্ণ চেঞ্জ কৰা হৈছে ইয়াতে আপোনালোকে সাব পৰিছে যেটো আমাৰ কাউন্সেলিংৰ ডেট আছিল আপলোডিং ডকুমেন্ট এণ্ড চয়েছ ফিলিং আপোনালোকে কাউন্সেলিংৰ যেটো মেইন ফার্স্ট কাউন্সেলিংৰ ৰেজিষ্ট্ৰেচন সকলো ধৰণৰ ডিটেইলছ কিন্তু 9 ছেপ্টেম্বৰ লৈকে কিন্তু ডেট আছিল এতিয়া 12 তাৰিখ লৈকে আপোনালোকে সাবাইছে 12 ছেপ্টেম্বৰ লৈকে বঢ়াই দিয়া হৈছে 6 ছেপ্টেম্বৰ টু 12 ছেপ্টেম্বৰ ইয়াতে ভালদৰে লিখা আছে এতিয়া কথা হৈছে এলটমেন্ট সিট Fast online counselling or result to apna lagar 15 September ghokona kora hobo etu bar thike ase to apna lage code kiman se kune code seat pale apna lage check kore paribo online not fast online counselling or apna lage 15 September online not check kore paribo secondly apna lage sabo parise notun koi date yate diya hoise apuni seat power pisot apuni nichoke accept koribo lagibo apuni nijor pasondo onujayi jibilak preference disile he preference onujayi jodi seat pai tenhole apna lage nichoke accept koribo আপোনালোকে একসেপ্ট কৰিব লাগিব অনলাইনত আৰু একসেপ্টেন্স লেটাৰ সাবমিট কৰিব লাগিব তাৰ লগতে যিবিলাক ডকুমেন্টছ লাগিব এইবিলাক আপোনালোকে আপলোড কৰিব লাগিব 16 ছেপ্টেম্বৰৰ পৰা 18 ছেপ্টেম্বৰ লৈকে ইয়াতে আপোনালোকে সাবাইছে নতুন কৈ এটো ৰিসিডিউল কৰা হৈছে তো আপোনালোকে সাবাইছে 16 আৰু 18 ছেপ্টেম্বৰ আপোনালোকে একসেপ্ট কৰিব লাগিব একসেপ্ট কৰা যিখিনি কাম থাকে সকলো ধৰণৰ কামখিনি আপোনালোকে 16 তাৰিখৰ পৰা 18 তাৰিখে কৰিব লাগিব তাৰপিছত লাষ্টলি আৰু এটা নতুন কৈ ডেট দিয়া হৈছে ইয়াতে ৰিপৰ্টিং ফৰ ডকুমেন্টছ তো আপোনালোকে যেহেতু সিট পোৱাৰ পিছত আপোনালোকে নিশ্চয়কৈ ফিজিকেল ডকুমেন্ট ভেৰিফিকেশ্যন কৰিব লাগিব তাৰ লগতে এডমিশ্যনো কৰিব লাগিব নিজৰ কলেজখনত যাব লাগিব যিখন কলেজত সিট পাইছে 19ৰ পৰা 20 তাৰিখলৈকে আপোনাৰ সময়সীমা নতুন কৈ ডেট ইয়াতে শিডিউল কৰা হৈছে যে 19 তাৰিখ 19 ছেপ্টেম্বৰ আৰু 20 ছেপ্টেম্বৰত আপোনালোকে নিজৰ কলেজখনত যাব লাগিব ঠিক আছে 19 ছেপ্টেম্বৰৰ পৰা 20 ছেপ্টেম্বৰ এই দুটা ডেটৰ ভিতৰত যিকোনো এখন ডেটত যাব লাগিব আপোনালোকে নিজৰ কলেজখনত তাৰপিছত আকৌ এটা নতুন এটা আপডেট ইয়াৰ আগত আপডেটটো দিয়া নাছিলে সাবমিশ্যন অফ ভেকেন্সি ৰিপৰ্ট বাই ৰেস্পেক্টিভ ইনষ্টিটিউট আপোনালোকৰ কিমানখিনি ছিট আছে সেইটো প্ৰথমে কলেজৰ পৰা ডিটিত পঠাব তাৰপিছত নতুনকৈ আপডেট ইয়াতে চাব হৈছে ডিছপ্লে অফ ভেকেন্সি লিষ্ট ৰিচিভ ফ্ৰম ইনষ্টিটিউট আফটাৰ ফাৰ্ষ্ট অনলাইন কাউন্সেলিং এইটো নতুন আপডেট হয় আপোনালোকে যেতিয়া ফাৰ্ষ্ট এলটমেণ্ট কৰিব ফাৰ্ষ্ট এলটমেণ্টৰ ৰিজাল্ট দিয়াৰ পিছত ক'ত কিমানটা ছিট থাকে ঠিক আছে ক'ত কিমানটা ছিট খালী থাকে সেইটো আপোনালোকে নিশ্চয়কৈ ডাইৰেক্টলি চেক কৰিব পাৰিব ব্ৰাঞ্চ ৱাইজ ইনষ্টিটিউট বা কলেজ ৱাইজ ক'ত কিমানটা ছিট খালী আছে ফাৰ্ষ্ট কাউন্সেলিঙৰ পিছতো যদি কিমানটা ক'ত কিমান ছিট খালী আছে আপোনালোকে ডাইৰেক্টলি লিষ্ট ৱাইজ অনলাইনত চেক কৰিব পাৰিব সেইটো আপোনালোকৰ অনলাইনত উপলব্ধ হ'ব 2022 আপোনালোকে 22 ছেপ্টেম্বৰ ঠিক আছে 22 ছেপ্টেম্বৰে আচলতে আপোনালোকৰ অনলাইনত উপলব্ধ হ'ব আপোনালোকে চেক কৰিব পাৰিব আৰু লাষ্টলি এটা ইম্পৰ্টেণ্ট বহুতে এটা গুৰুত্বপূৰ্ণ ঘোষণা ইয়াতে কৰা হৈছে যে এলটমেণ্ট অফ ছিট ছেকেণ্ড অনলাইন কাউন্সেলিং ঠিক আছে তো ছেকেণ্ড অনলাইন কাউন্সেলিং হ'ব ইয়াতে ভালদৰে কোৱা হৈছে এলটমেণ্ট অফ ছিট অফ ছেকেণ্ড অনলাইন কাউন্সেলিং উইল বি ডিক্লেয়াৰ ডিপেণ্ডিং আপন দ্য এভেইলেবিলিটি অফ ছিট এতিয়া কথা হৈছে ডেটটো ইয়াতে ঘোষণা কৰা হোৱা নাই কাৰণ কিমানটা ছিট খালী থাকে যদি ছিট খালী থাকে ছিট খালী নাথাকিব পাৰে ন তো সেইকাৰণে ইয়াতে ডেটটো দিয়া হোৱা নাই যদি ছিট খালী থাকে তেনেহ'লে ডেটটো অফিচিয়েলি ঘোষণা কৰা হ'ব সেইটো ডি টি ৱেবছাইটত আপোনালোকৰ উপলব্ধ কৰা হ'ব নিশ্চয়কৈ আমি ইনফৰ্মেশ্যন দিম যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব ইনফৰ্মেশ্যন পাবলৈ তো আপোনালোকে চেনেলটো এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰাৰ কাষতে বেল আইকন বটনটো প্ৰেছ কৰি দিব তো আজি ভিডিঅ'টোৰ মাজে আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ JLEE 2022ৰ নতুন যিটো আমাৰ ছিৰিয়েল এই সম্পৰ্কে আপোনালোকে নিশ্চয়কৈ বুজি পালে কেই তাৰিখৰ পৰা কেই তাৰিখলৈকে কাউন্সেলিংটো চলি থাকিব আৰু ছেকেণ্ড কাউন্সেলিং কেতিয়া হ'ব আপোনালোকে নিশ্চয়কৈ আপডেটটো পালে তো ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব আকৌ এবাৰ কৈছোঁ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰক কাৰণ এই চেনেলটোৰ জৰিয়তে আপোনালোকে পলিটেকনিক বা JLEE বা CEE আপোনালোকৰ সকলো ধৰণৰ ডিটেইলছ এডুকেশ্যনৰ ভিডিঅ' আপোনালোকে পোনপ্ৰথমে পাব সেইকাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আজিৰ ভিডিঅ' চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ থেংক ইউ ছ' মাছ বাই বাই